সাবস্ক্ৰাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ ওচৰলৈ আনাৰসৰ কেকৰ এটা ধুনীয়া ৰেচিপি লৈ আহিছোঁ আৰু এই কেকবিধ কম বস্তুৰে কম সময়তে ধুনীয়াকৈ বনাব পাৰি আৰু খাবলৈও বিৰাট সোৱাদ লগা হয় যিহেতু আনাৰসৰ খুব ধুনীয়া গোন্ধ এটা ওলায় গতিকে বলকচোন এতিয়া আমি ৰেচিপিটোলৈ আগবাঢ়ো আনাৰসৰ কেক বনাবলৈ এয়া মই অলপ আনাৰস কাটি পেলাই লৈ লৈছোঁ আৰু এইখিনি এটা মিক্সিত ধুনীয়াকৈ পেষ্ট বনাই ল'ম এয়া খুব ধুনীয়াকৈ মিহিকৈ পেষ্ট বনাই ল'লোঁ এতিয়া এটা ষ্টিলৰ বাচন লৈ লৈছোঁ ইয়াত মই এয়া 1.5 কাপ আটা দিম মই ময়দা ব্যৱহাৰ নকৰোঁ কেক বনাবলৈ আটাটো হেলদি হয় কাৰণে মই আটা ব্যৱহাৰ কৰিছোঁ আৰু লগত দিম এয়া 1 কাপ চেনি আৰু এয়া আনাৰসৰ পেষ্টখিনি মই ইয়াত দি দিম অলপ অলপকৈ প্ৰথমতে অলপ দিম প্ৰয়োজন হ'লে আকৌ মই ব্যৱহাৰ কৰিম চেনিটো অকমান সৰহকৈ দিব লাগিব কাৰণ আনাৰসটো অকমান টেঙা হ'ব পাৰে এতিয়া এই মিশ্ৰণখিনি ভালকৈ মিলাই ল'ম প্ৰথমতে দৰকাৰ হ'লে আকৌ আমি আনাৰসৰ পেষ্টখিনি ব্যৱহাৰ কৰিম ময়দাৰ সলনি আটা দি কেক বনালেও বেয়া নহয় খাবলৈ ভাল হয় এতিয়া মই আৰু অকমান আনাৰসৰ পেষ্ট দি দিছোঁ এইখিনি ভালকৈ সানি লৈছোঁ এতিয়া ইয়াত মই ডিম ব্যৱহাৰ নকৰোঁ ডিম নিদিয়াকৈ মই কেকটো বনাম এতিয়া ইয়াত দিম আধা কাপ ৰিফাইন যেহেতু মই 1.5 কাপ আটা লৈছোঁ সেইকাৰণে মই ৰিফাইন আধা কাপ লৈছোঁ ভালকৈ মিশ্ৰণখিনি আকৌ মিহলাই দিম এইখিনি মিহলাই হৈছে এতিয়া ইয়াত অকণমান খোৱা সোডা ব্যৱহাৰ কৰিম এয়া ইয়াত মই বেকিং পাউডাৰো নিদিওঁ অকল খোৱা সোডাটো দিছোঁ একেবাৰে সাধাৰণভাৱে বনাইছোঁ কেকটো মিশ্ৰণখিনি ভালকৈ মিলাই দিছোঁ যাতে ইয়াত গোটা ৰখি নাযায় অকণমান ডাঠ হৈ থকা যেন লাগিছে ইয়াত মই এতিয়া অকণমান পানী যোগ কৰি দিছোঁ পুনৰ ভালকৈ মিহলাই দিছোঁ আৰু এয়া ধুনীয়াকৈ মিহলাই হৈ গ'ল মিশ্ৰণখিনি এতিয়া এটা ষ্টিলৰ বাতিত ৰিফাইন অলপ দি পেলাই ওপৰত আটা গুৰি ছটিয়াই লৈছোঁ এতিয়া যিখিনি মিশ্ৰণ কেকৰ সেইখিনি এই বাতিটোত বাকি দিম মিশ্ৰণখিনি ইমানটো জোখত কৰিছোঁ এনেকুৱা জোখত কৰিলে কেকটো পাৰফেক্ট হয় আৰু ইয়াত ডিম ব্যৱহাৰ কৰা নাই যদিও কেকটো খাবলৈ বিৰাট ভাল হয় একেবাৰে সাধাৰণভাৱে বনাব পাৰি মিশ্ৰণখিনি এটা বাকি দি হৈ গ'ল এয়া ওপৰত অলপ বাবলছ নিচিনা উঠি গৈছে মিশ্ৰণটোৰ এইবোৰ ওলাই যাব লাগিব ওলাই যাবৰ কাৰণে অকণমান এনেকৈ টেপ টেপ কৰি দিছোঁ তেতিয়া ভিতৰত যদি খালী জেগা থাকি গৈছে সেইখিনি ফিল আপ হৈ যাব আৰু বাবলছখিনি উঠি নাইকিয়া হৈ যাব এটা কুকাৰ এটাত ষ্টেণ্ড এডাল ভৰাই পেলাই কুকাৰটো আগতীয়াকৈ প্ৰিহিট কৰি লৈছোঁ 10 মিনিট এতিয়া কেকৰ মিশ্ৰণৰ বাতিটো খুব সাৱধানে কুকাৰটোত ভৰাই দিছোঁ যিহেতু কুকাৰটো গৰম হৈ আছে সাৱধানে ভৰাব লাগে কুকাৰটোৰ ঢাকনিখনৰ হুইচেলটো খুলি ঢাকনিখন লগাই দিলোঁ এতিয়া প্ৰথম 5 মিনিট সময় হাই ফ্লেমত ৰাখিম বাকী 25 মিনিট সময় ল' ফ্লেমত ৰাখিম এয়া 30 মিনিটৰ পিছত ঢাকনিখন খুলি চাইছোঁ আৰু চুৰি এখন সুমুৱাই পেলাই চাইছোঁ কেকটোত এয়া লাগি অহা নাই মানে আমাৰ কেকটো সিজিলে গতিকে এতিয়া মই গেছ অফ কৰি দিম আৰু এয়া কেকটো ঠাণ্ডা হোৱাৰ পিছত ডিছ এখনত উলিয়াই ল'লোঁ খুব ধুনীয়া হৈছে কেকটো বিৰাট কোমল হৈছে এয়া কাটি দেখুৱাইছোঁ কম বস্তুৰে বনাইছোঁ যদিও কেকটো বিৰাট ধুনীয়া হৈছে খুব ধুনীয়া আনাৰসৰ গোন্ধ এটা আহিছে কেকটোৰ পৰা আৰু আনাৰসৰ ফ্লেভাৰৰ কাৰণে কেকটো খাবলৈও বিৰাট সোৱাদ লগা হয় আপোনালোকেও এই ধৰণেৰে বনাই খাই চাব পাৰে গতিকে আজিৰ ৰেচিপিটো ইমানেই আছিলে যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি চেনেলটো নতুন তেনে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সোনকালে পায় আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ধন্যবাদ